নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল মই ডক্টৰ ৰাকেশ চৌধুৰী তোমালোকক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল ষ্টাডি এণ্ড লাৰ্ণলৈ আজি মই তোমালোকৰ কাৰণে এক গুৰুত্বপূৰ্ণ ভিডিঅ' লৈ আহিছোঁ এই ভিডিঅ'টোত আছে তোমালোকৰ দশমমান শ্ৰেণীৰ ক্লাছ টেন ষ্টেণ্ডাৰ্ডৰ ছাইন্সৰ জেনেৰেল ছাইন্সৰ যি কেমেষ্ট্ৰীৰ পাঁচটা চেপ্তাৰ আছে য'ৰ পৰা এইবাৰ এছ এছ এল চি এক্সামত এবাউট টুৱেণ্টি এইট টুৱেণ্টি নাইন মাৰ্কচ আহিব সেই চেপ্তাৰকেইটাৰ ওপৰত বেচ কৰি মই এম চি কিউৰ তোমালোকৰ এৰাউণ্ড ছিক্সটি টু ছেভেণ্টিটা এম চি কিউ কুৱেশ্যন মই বাছনি কৰিছোঁ এই এম চি কিউ কুৱেশ্যনখিনিত তোমালোকৰ এক্টিভিটি বেষ্ট প্লাছ এচাৰচেন ৰিজনিং যিখিনি কুৱেশ্যন এইবাৰ ছেবাই ছেট কৰি দিছে যে এনেকুৱা এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে এক্সামত তেনেকুৱা কুৱেশ্যনবিলাক মই ইনক্লুড কৰি এটা ভিডিঅ' বনাবলৈ গৈ আছোঁ আৰু এই কুৱেশ্যনখিনি মই যেতিয়া তোমালোকক ছ'লভ কৰাম তেতিয়া মই লগতে তাৰ যিটো কনচেপ্ট লুকাই আছে কনচেপ্টটো এক্সপ্লেইন কৰি দিম যেতিয়া তোমালোকে এই কুৱেশ্যনখিনি ধুনীয়াকৈ ভিডিঅ'টো চাবা মন দি তেতিয়া তোমালোকৰ এইটো তোমালোকে কনফিডেণ্ট হৈ যাব পাৰিবা যে এইখিনি ছল্ভ কৰাৰ লগে লগে বাকী যদি বেলেগ কুৱেশ্যনো আহে সেইখিনিও তোমালোকৰ কাৰণে ইজি হৈ পৰিব কাৰণ কনচেপ্টটো মই ধুনীয়াকৈ ক্লিয়াৰ কৰি দিম গতিকে পলম নকৰাকৈ বোলে আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ পুনৰ স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল ষ্টাডি এণ্ড লাৰ্ণলৈ আজি তোমালোকৰ কাৰণে মই যিটো ভিডিঅ' লৈ আহিছোঁ এইটো ভিডিঅ' হ'ল তোমালোকৰ দশমমান শ্ৰেণীৰ ক্লাছ টেন ষ্টেণ্ডাৰ্ডৰ যিটো ছেকেণ্ড চেপ্টাৰ এচিড ৱেচেছ এণ্ড চল্ট তাৰ এম চি কিউ মষ্ট ইম্পৰ্টেণ্ট এম চি কিউ কুৱেশ্যনছখিনি এই কুৱেশ্যনছখিনি তোমালোকৰ এছ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ কাৰণে খুবেই ইম্পৰটেণ্ট লগতে এই কুৱেশ্যনছখিনি আমাৰ যিখিনি চি বি এছ ইৰ ষ্টুডেণ্ট আছে সিহঁতৰ কাৰণেও খুব ইম্পৰটেণ্ট কুৱেশ্যন হ'ব এইটো আমাৰ চেপ্টাৰ ওৱানৰ আছিলে ইয়াৰ ডিছকাশ্যন আমি আমাৰ লাষ্ট ভিডিঅ'টোত কৰিছোঁ এইটো তোমালোকে ডেছক্ৰিপশ্যনত গৈ চাব পাৰা লিংকটো দি থোৱা আছে এতিয়া আমাৰ এইটো চেপ্টাৰ আছিলে এচিড বেচেছ এণ্ড চল্ট চেপ্টাৰ টুজটো মই উলিয়াই লৈছোঁ অঁ আহি গ'ল অকণমান ডাঙৰ কৰি লৈছোঁ চেপ্টাৰ টুৰ প্ৰথমটো কুৱেশ্যনে হৈছে হুইচ এচিড ইজ প্ৰেজেণ্ট ইন টমেট' এইটো কুৱেশ্যন আগতে বহুতবাৰ আহিছে চাইট্ৰিক এচিড অক্সালিক এচিড লেকটিক এচিড এ চি এল গতিকে কোনটো কাৰেক্ট এনচাৰ হ'ব চাইট্ৰিক এচিডটো নহয় এইটো লেমনত পোৱা যায় অক্সালিক এচিডটোৱে হয় টমেট'ত অক্জালিক এচিড পোৱা যায় লেকটিক এচিডটো দৈত পোৱা যায় আৰু এচিএলটো আমাৰ পেটত পোৱা যায় মানুহৰ পেটত এ চি এল এচিডটো থাকে গতিকে কাৰেক্ট অপশ্যন কোনটো হ'ব কাৰেক্ট অপশ্যন হ'ব বি ঠিক আছে অপশ্যন বি ইজ কাৰেক্ট অপশ্যন কুৱেশ্যন নম্বৰ টু হুইচ অব দ্য ফলয়িং ইজ এ ষ্ট্ৰং এচিড তলৰ কোনটো ষ্ট্ৰং এচিড হ'ব চোৱা এচিডৰ ষ্ট্ৰং নে উইক হ'ব সেইটো গম পাওঁ আমি পি এইচ ভেলুৰ পৰা যদি পি এইচ ভেলুটো কম হয় তেতিয়াহ'লে বেছি ষ্ট্ৰং হয় পি এইচ ভেলু বেছি হ'লে এইটো উইক হয় বেচ হৈ যায় ইয়াত আমি চাওঁ প্ৰথমৰটো যিটো এ পি এইচ ভেলু ওৱান হৈ আছে গতিকে এইটোৱে চবতকৈ বেছি ষ্ট্ৰং এচিড হ'ব ইয়াৰ মানে কাৰেক্ট অপশ্যন কোনটো হ'ব অপশ্যন এ ঠিক আছে কুৱেশ্যন নম্বৰ নেক্সট কুৱেশ্যনটো চোৱা কুৱেশ্যন নম্বৰ থ্ৰী এন এ টু চি অ' থ্ৰী ডট টেন এইচ টু অ' ইজ ন'ন এছ এইটো কি কাৰ ফৰ্মুলা হয় এইটো পাইছা তোমালোকে চেপ্তাৰ শেষৰ ফালে আছিলে এইটো ফৰ্মুলা হ'ল ৱাশ্বিং চ'ডাৰ ফৰ্মুলা ঠিক আছে ৱাশ্বিং চ'ডাৰ ফৰ্মুলা এইটো কাৰেক্ট অপশ্যন কোনটো হ'ব চি অ'কে নেক্সট কুৱেশ্যন চোৱা পি এইচ ভেলু লেছ দেন ছেভেন ইণ্ডিকেটছ ডেট দ্য চলিউচন ইজ যদি পি এইচ ভেলু চেভেনতকৈ কম হয় তেতিয়া চলিউচনটো কি হ'ব অলপ আগতেই ডিচকাছ কৰিলোঁ যে পি এইচ ভেলু কম হ'লে বেছি ষ্ট্ৰং এচিড হয় পি এইচ ভেলু যদি বেছি হয় তেতিয়াহ'লে এইটো বেচ হয় এতিয়া ইয়াত কৈছে লেছ দেন ছেভেন ছেভেন হ'লে কিন্তু নিউট্ৰেল হয় মনত ৰাখিবা ছেভেনতকৈ বেছি হ'লে বেছিক হ'ব চেভেনতকৈ কম হ'লে এচিডিক হ'ব গতিকে কাৰেক্ট অপশ্যন কোনটো হ'ব অপশ্যন এ ঠিক আছে এ চি ডিক কুৱেশ্যন নম্বৰ ফাইভ চোৱা হুইচ অৱ হুইচ অৱ দ্য ফ'ল'ং ইজ নিউট্ৰেল চল্ট এইটো এটা কনচেপ্ট বেছ কুৱেশ্যন ঠিক আছে ইয়াৰ কাৰণে অকণমান তোমালোকে ডিপ কনচেপ্ট এটা ল'ব লাগিব এই কুৱেশ্যনটোত কোনটো ষ্ট্ৰং এচিড হ'ব কোনটো ষ্ট্ৰং এচিডৰ পৰা আহিছে কোনটো উইক এচিডৰ পৰা আহিছে এইটো জানিব লাগিব এতিয়া ফৰ এক্সাম্পল ধৰা এনে উইচ এইটো এটা ষ্ট্ৰং বেচ হয় তেনেকৈ মই যদি এটা ষ্ট্ৰং এচিড লৈ লওঁ এ চি এল ঠিক আছে দুটাই ষ্ট্ৰং হয় ষ্ট্ৰং বেচ ষ্ট্ৰং এচিড দুইটাই মিলি কি চল্ট বনাব এন এছ এল এন এনে চি এল ঠিক আছে প্লাছ লগতে কি ওলাব এইচ টু অ' এতিয়া যিটো চল্ট হৈছে এই চল্টটো হ'ব আমাৰ এইচ টু অ' ফৰ্ম হ'ব ঠিক আছে চল্ট যিটো হ'ব এইটো হ'ব এটা নিউট্ৰেল চল্ট কাৰণ দুইটাই ষ্ট্ৰং আছিলে ষ্ট্ৰং ষ্ট্ৰং মিলি নিউট্ৰেল হৈ গ'লে এন এছ চি এল তে ইয়াত যদি চোৱা এক নম্বৰটো এন এইচ ফ'ৰ চি এল আৰু এন এইচ ফ'ৰটো ক'ৰ পৰা আহিছে এন এইচ ফ'ৰ ৱেইচৰ পৰা আহিছে এন এইচ ফ'ৰ ৱেইচটো হ'ল এটা উইক বেচ ঠিক আছে আৰু চি এলটো ক'ৰ পৰা আহিছে এ চি এল এইটো এটা ষ্ট্ৰং এচিড গতিকে উইক বেচ ষ্ট্ৰং এচিড এই দুয়োটাৰ পৰা আহিছে কি এন এইচ ফ'ৰ চি এল ইয়াত ষ্ট্ৰং কোনটো এ চি এল গতিকে যিটো ষ্ট্ৰং হয় চল্টৰ নেচাৰটো তেনেকুৱাই হয় গতিকে ইয়াত এন এইচ ফ'ৰ চি এলৰ নেচাৰটো কেনেকুৱা হ'ব এচিডিক হ'ব এইটো নিউট্ৰেল চল্ট নহয় ঠিক আছে

উইক এচিড যিমান অৰ্গেনিক এচিড আছে চব উইক এচিডেই হয় গতিকে এই উইক এচিডৰ পৰা আহিছে সেইটো আৰু এন এইচ ফ'ৰটো ক'ৰ পৰা আহিছে এন এইচ ফ'ৰ ওৱেইচ এইটো এটা উইক বেচ উইক এচিড উইক বেচ কি হ'ব নিউট্ৰেল হ'ব গতিকে আমাৰ কাৰেক্ট অপশ্যন কি হ'ব ইয়াত বি টুৱে হ'ব গম পাইছা গতিকে ওপৰত যেনেকৈ ষ্ট্ৰং এচিড ষ্ট্ৰং বেচ নিউট্ৰেল হ'ল ইয়াত উইক এচিড উইক বেছ নিউট্ৰেল হ'ব ঠিক আছে কিন্তু এই কনচেপ্টটো পিছলৈ গৈ পিনে চেঞ্জ হৈ যাব বাট তোমালোকৰ টেনথ ষ্টেণ্ডাৰ্ডৰ কাৰণে এতিয়া তোমালোকে এইটোৱে ধৰিব পাৰা যে ষ্ট্ৰং ষ্ট্ৰং নিউট্ৰেল উইক উইক নিউট্ৰেল যদি এটা ষ্ট্ৰং থাকে এটা উইক থাকে তেতিয়াহ'লে সেই ষ্ট্ৰংটোৱে হ'ব ঠিক আছে ইয়াতো যদি চোৱা এন এটো আহিছে এন এ ৱেইচৰ পৰা এইটো এটা ষ্ট্ৰং বেচ গতিকে এইটো বেচিক নেচাৰ হ'ব ছ'ডিয়াম কাৰ্বনেট এনে ৱেইচৰ পৰা আহিছে ষ্ট্ৰং বেচ আৰু কাৰ্বনেটটো আহিছে কাৰ্বনিক এচিড উইক এচিড গতিকে ইয়াৰো নেচি নেচাৰ বেচিক হ'ব গতিকে ইয়াৰ এটা কাৰেক্ট এনচাৰ নহয় সেইটো হ'ব কাৰেক্ট এন্সাৰটো হ'ব কোনটো বি ঠিক আছে কনচেপ্ট ক্লিয়াৰ অ'কে লেটছ মুভ টু নেক্সট কুৱেশ্যন আমাৰ নেক্সট কুৱেশ্যনটো কি আছে লেকটিক এচিড ইজ প্ৰেজেণ্ট ইন লেক্টিক এচিড ক'ত থাকে চবেই জানা এইটো লেক্টিক এচিড ক'ত থাকে দৈত থাকে আমি সৰুৰে পৰা পাই আহিছোঁ কাৰ্ট কাৰ্ট অপশ্যন হ'ব চি ঠিক আছে নেক্সট ফাৰ্মাৰ্ছ নিউট্ৰেলাইজ দ্য ইফেক্ট অফ এচিডিটি অন দ্য চইল বাই এডিং যেতিয়া মাটিত আম্লিকতা বাঢ়ি যায় মাটিৰ আম্লিকতা বাঢ়ি গ'লে খেতি বাতি ভাল নহয় গতিকে সেই আম্লিকতা কমাবৰ কাৰণে এচিডিটি কমাবৰ কাৰণে মাটিত খেতিয়কে কি দিয়ে মাটিত কি দিয়ে চিলেক্ট লাইম জিপ চাম কষ্টিক চ'ডা বেকিং চ'ডা এতিয়া চোৱা শ্লেক লাইমৰ ফৰ্মুলাটো কি তোমালোকে জানিব লাগিব জিপচামৰ ফৰ্মুলাও জানিব লাগিব কষ্টিক চ'ডাও জানিব লাগিব বেকিং চ'ডাও জানিব লাগিব গতিকে এই ফৰ্মুলাবিলাক এতিয়া পুনৰ ৰিভিজন কৰি ল'বা শ্লেক্লাইমটো কি হয় কেলচিয়াম হাইড্ৰ অক্সাইড হয় আৰু পথাৰত স্লেক স্লেকলাইম দিয়া হয় জিপচামো দিয়া নহয় কষ্টিক চডাও দিয়া নহয় প্লাস বেকিং সোডাও দিয়া নহয় কি দিয়া হয় লাইম দিয়া হয় ইয়াৰ ফৰ্মুলাটো হল চি এ ওইচ ওএইচ হল টু ঠিক আছে জিপছাম জিপচামৰ ফৰ্মা ফৰ্মুলাটো আমি নেক্সট ডিচকাছ কৰিম হা নেক্সট কুৱেশ্যনত আহিব জিপচামৰ ফৰ্মুলা কষ্টিক চ'ডাৰ ফৰ্মুলা কি কষ্টিক চ'ডা ইয়াক আমি ছ'ডিয়াম হাইড্ৰক্সাইড বুলি কওঁ এনে ঐইচ ঠিক আছে এনে অইচ বেকিং চ'ডাৰো ফৰ্মুলাটো নেক্সট কুৱেশ্যনত আমি ডিচকাছ কৰিম গতিকে এতিয়া মই কৈ নিদিওঁ নেক্সট কুৱেশ্যনটো চোৱা নেক্সট কুৱেশ্যনটো কি আছে হুইচ অফ দ্য ফলয়িং আৰ প্ৰেজেণ্ট ইন এ ডাইলিউট একোৱাছ ছুচন অফ হাইড্ৰক্লৰিক এচিড গতিকে হাইড্ৰক্লৰিক এচিডটো যেতিয়া আমি পানীত দি দিওঁ হাইড্ৰক্লৰিক এচিডটো কেনেদৰে আয়নাইজ হ'ব আৰু আয়নাইজ হ'লে কি কি তাত ফৰ্ম হ'ব এইটো লিখি চোৱা এইচ চি এল প্লাছ এইচ চি এল প্লাছ এইচ টু অ' যদি হয় কি ফৰ্ম হ'ব এইচ থ্ৰী অ' প্লাছ হ'বনে এইচ থ্ৰী অ' প্লাছ লগতে আৰু কি ফৰ্ম হ'ব চি এল নিগেটিভ এই এনেদৰে আয়নাইজ হ'ব এই চি এলটো গতিকে এইটো ক'ত আছে এইটো এইচ থ্ৰী অ' প্লাছ প্লাছ চি এল নিগেটিভটো ক'ত আছে অপশ্যন এ ইয়াত প্লাছটো যেনিবা থাকি গ'ল দিবলৈ এইটো প্ৰিণ্টিং মিষ্টেক হ'ল গতিকে কাৰেক্ট অপশ্যন আমাৰ কি হ'ব এ হ'ব ঠিক আছে নেক্সট এইটো চোৱা কপাৰ ছালফেট ড ফাইভ এইচ টু ইন দিছ কম্পাউণ্ড দ্য ৱাটাৰ মালিকুল ইজ কল্ড ইয়াত যিটো ৱাটাৰ আছে এই ৱাটাৰটো কি বুলি কোৱা হয় ইয়াক চোৱা কপাৰ ছালফেট ডট ফাইভ এইচ টু অ' ইয়াৰ নামটো হ'ল ব্লু ভিট্ৰিয়েল ঠিক আছে ব্লু ভিট্ৰিয়েল ই ব্লু কালাৰৰ থাকে ইয়াক যেতিয়া গৰম কৰা হয় ইয়াৰ পৰা এই পাঁচটা ৱাটাৰ মলিকুল ওলাই গুচি যায় আৰু তুমি দেখিবা যে কপাৰ ছালফেটটো ব্লু টু হোৱাইট কালাৰলেছ হৈ গৈছে হোৱাইট হৈ গৈছে যেতিয়া ৱাটাৰটো ওলাই গুচি যায় গতিকে এই যিটো ৱাটাৰ আছে গৰম কৰিলে ওলাই যায় ইয়াকে কোৱা হয় ৱাটাৰ অফ ক্ৰিষ্টেলাইজেশ্যন কি বুলি কোৱা হয় ৱাটাৰ অফ

ৱাশ্বিং চ'ডা ওপৰৰ ফৰ্মুলা পাইছিলোঁ আমি ৱাশ্বিং চ'ডা ইয়াতো আছে ৱাশ্বিং চ'ডাটো আছে ৱাটাৰ অফ ক্ৰিষ্টেলাইজেশ্যন জিপছামতো আছে জিপছামৰ ফৰ্মুলাটো আমি পাম মই এক্সপ্লেইন কৰি আছোঁ আৰু বেকিং চ'ডাৰ ফৰ্মুলা জানাই ছ'ডিয়াম বাইকাৰ্বনেট এন এ এইচ চি অ' থ্ৰী ইয়াত নাই গতিকে আমাৰ কাৰেক্ট অপশ্যন কোনটো হ'ব বি ৱাটাৰ অফ ক্ৰিষ্টেলাইজেশ্যন য'ত নাই সেইটো হ'ব বি ঠিক আছে আমাৰ ৱাশ্বিং চ'ডা ৱাশ্বিং চ'ডাৰ ফৰ্মুলা অলৰেডি ওপৰত পাইছা ইয়াতো আছে জিপচামতো আছে জিপচামৰ ফৰ্মুলাটো কি আছিলে জিপচামৰ ফৰ্মুলা মনত আছেনে আমি চাম বাৰু এতিয়া নেক্সট কুৱেশ্যনটো চোৱা এন একোৱা চল্যন টাৰ্ণছ দ্য ৰেড লিট মাছ চল্যুচন ব্লু এক্সেছ এডিশ্যন অফ হুইচ অফ দ্য ফ'ল'ং চলুচনছ উড ৰিভাৰ্চ দ্য চেইঞ্জ ইয়াত কুৱেশ্যনটো ভালদৰে মন কৰা যে এটা চল্যুচন আছে যিটো চল্যুচনে ৰেড লিটমাছটো ব্লু কৰে ঠিক আছে ৰেড লিটমাছ ব্লু কিহে কৰে বেচ এটাই কৰে মানে চল্যুচনটো বেচিক হৈ আছে এতিয়া কি বেচিকে দিলে তাৰ ওলোটাটো হ'ব মানে ব্লু টু ৰেড হ'ব ব্লু টু ৰেড হ'বৰ কাৰণে এইটো এচিড কৰিব লাগিব গতিকে অভিয়াছলি ইয়াত এটা এচিড দিব লাগিব গতিকে তুমি এচিড তলত অপশ্যন কোনটো আছে বেকিং পাউদাৰটো এচিড নহয় গতিকে এইটো এটা বেচ হয় গতিকে বেচটোত কি দিব লাগিব এচিড দিব লাগিব নেক্সট বেকিং পাউদাৰ এইটো এটা বেচ হয় লাইম বেচ হয় এমনিয়াম হাইড্ৰক্সাইড সেইটো এটা বেচ হয় গতিকে আমাৰ কাৰেণ্ট অপশ্যন কোনটো হ'ব ইয়াৰ এটাও নহয় এচিড কৰিব হ'লে এ চি এল দিব লাগিব সৰহকৈ এ চি এল দিব লাগিব তেতিয়া এইটো এচিডিক হৈ যাব আৰু তেতিয়া এই ব্লু লিট মাছটো ৰেড হ'ব ঠিক আছে কাৰেক্ট অপশ্যন হ'ব আমাৰ চি নেক্সট কুৱেশ্যনটো চাওঁ নেক্সট পেজত যাব লাগিব নেক্সট কুৱেশ্যনটোৰ কাৰণে ঠিক আছে অকণমান ডাঙৰ কৰি লওঁ স্ক্ৰীণটো ইয়াত চোৱা তুমি क्वेश्चन नंबर ट्वेल्व इन हुई পি এইচ ৰেঞ্জ ডাজ আৱাৰ বডি ৱৰ্ক টু ছাৰভাইভ ইন দ্য এটমচফিয়াৰ আমাৰ বডীৰ যিটো নৰ্মেল পি এইচ ভেলু ঠিক আছে আমাৰ নৰ্মেল বডিৰ পি এইচ ভেলুটো চেভেনৰ পৰা ছেভেন পইণ্ট এইট থাকে তুমি কেতিয়াবা ছিক্স পইণ্ট এইটৰ পৰা ছেভেন পইণ্ট ফাইভো পাব পাৰা দিয়ে কাৰেক্ট অপশ্যনটো বিয়ে হ'ব এইটো মনত ৰখাটো খুব জৰুৰী আমাৰ যিটো ব্লাড হয় বডীৰ এইটোৰ মানে বডি ব্লাড হওক বা বডি ফ্লুইড হওক এইটো এটা বাফাৰ চলিউচন হয় ইয়াৰ পি এইচটো পটককৈ চেঞ্জ নহয় ঠিক আছে নেক্সট কুৱেশ্যনটো চোৱা হুইচ ইজ দ্য কেমিকেল ফৰ্মুলা অফ পি অ' পি প্লাষ্টাৰ অফ পেৰিছ প্লাষ্টাৰ অফ পেৰিছৰ কেমিকেল ফৰ্মুলা কি হয় কেলচিয়াম ছালফেট ডট টু এইচ টু অ' নহয় হয়নে প্লাষ্টাৰ অফ পেৰিছৰ ফৰ্মুলা এইটো নহয় এইটো আছিলে আমাৰ জিপছামৰ ফৰ্মুলা ঠিক আছে কেলচিয়াম ছালফেট থ্ৰী এইচ টু অ' সেইটোও নহয় কেলচিয়াম ছালফেট হাফ এইচ টু অ' কাৰেক্ট অপশ্যন কোনটো হ'ব কেলচিয়াম ছালফেট হাফ এইচ টু অ' গতিকে এইটোতো নহ'ব এইটো হৈ গ'ল আমাৰ জিপ চামৰ মনত ৰাখিবা দেই জিপ চামৰ ফৰ্মুলা এইটো আহে এক্সামত এইটোও নহয় গতিকে এইটোৱে হ'ব আমাৰ জিপ চামৰ প্লাষ্টাৰ অফ পেৰিছৰ ফৰ্মুলা ই ৱাটাৰ এবজৰভ কৰি ওৱান এণ্ড হাফ ৱাটাৰ এবজৰভ কৰি জিপ চামলৈ কনভাৰ্ট হৈ যায় ঠিক আছে সেইকাৰণে এইটো মইষ্টাৰ প্ৰুফ কণ্টেইনাৰত ৰাখিব লাগে বুজিলা ছ' কুৱেশ্যন নম্বৰ ফ'ৰ্টিনটো চোৱা হোৱাট হেপেন্স ৱেন এ চল্যুচন অফ এন এচিড ইজ মিক্সড উইথ এ চলুচন অফ বেচ ইন এ টেষ্ট টিউব ঠিক আছে যদি আমি এচিড আৰু বেচ মিক্স কৰোঁ তেতিয়া কি হয় এচিড আৰু বেচ মিক্স কৰিলে টেম্পেৰেচাৰ অফ দ্য চলুচন ইনক্ৰিজেছ হয় এচিড আৰু বেচ মিক্স কৰিলে এইটো এটা এক্সথাৰ্মিক প্ৰচেছ হয় টেম্পেৰেচাৰ ইনক্ৰিজ হয় দ্য টেম্পাৰেচাৰ অব দ্য চলিউচন ডিক্ৰিজেছ নহয় দ্য টেম্পেৰেচাৰ অব দ্য চলুচন ৰিমেইনছ ছেম নহয় দ্য চ'ল্ট ফৰ্মেশ্যন টেক্স প্লেচ হয় চল্টো ফৰ্ম হ'ব গতিকে এক আৰু চাৰিটো কাৰেক্ট অপশ্যন হয় একজাম্পল হিচাপে চাব পাৰা ধৰা এইটো এটা বেচ এনে উইচ আৰু এইচ চি এল এটা এচিড আমি ল'লোঁ ঠিক আছে দুইটা ৰিয়েক্ট কৰিলে কি হ'ব এটা চল্ট ফৰ্ম হ'ব এনে এন এছ ই এল প্লাছ এইচ টু অ' ঠিক আছে এন এছ ই এল প্লাছ এইচ টু অ' গতিকে চল্ট ফৰ্ম হ'ব আৰু টেম্পেৰেচাৰ ৰাইজ হ'ব গতিকে এক আৰু চাৰিটো ক'ত আছে অপশ্যন ডিত আছে গতিকে ডিটো হ'ব আমাৰ কাৰেক্ট অপশ্যন ঠিক আছে হুইচ চল্ট ইজ এচিডিক ইন নেচাৰ কোনটো এচিডিক দেখিছেনে সেই আগৰ ছেইম কনচেপ্টটো ইয়াত আকৌ আহিলে এতিয়া পাৰিবা নহয় কোনটো এচিডিক হ'ব যিটো ষ্ট্ৰং যিটোত ষ্ট্ৰং এচিড আছে আৰু উইক বেচ আছে সেইটোৱে হ'ব গতিকে কাৰেক্ট অপশ্যন এ টো হ'ব এইটো আমি আগতে ডিছকাছ কৰিছোঁ এন এইচ ফ'ৰটো আহিছে এন এইচ ফ'ৰ অ' এইচ এইটো হ'ল এটা উইক বেচ আৰু চি এলটো হ'ল কি চি এলটো আহিছে ক'ৰ পৰা এইচ চি এলৰ পৰা এইটো এটা ষ্ট্ৰং এচিড গতিকে এইটো ইয়াৰ নেচাৰটো কেনেকুৱা হ'ব এচিডিক ইন নেচাৰ হ'ব ঠিক আছে নেক্সট কুৱেশ্যনটো চোৱা ষোল্ল নম্বৰ হুৱেন এ বেচ ৰিয়েক্ট উইথ এ মেটেল ইট ফৰ্মছ এ চল্ট এণ্ড হাইড্ৰজেন গেছ ইজ ৰিলিজড অ'কে বেছ এটা মেটেলৰ লগত ৰিয়েক্ট কৰিলে ই কি কৰিলে যে ছল্ট ফৰ্ম কৰিলে আৰু এটা কি কৰিলে হাইড্ৰজেন গেছ ৰিলিজ কৰিলে বাই হোৱাট মেথড কেন দ্য কেন দ্য প্ৰেজেঞ্চ অফ হাইড্ৰজেন বি ডিটেক্টেড আচ্ছা ইয়াত মই এ চি এল লিখিছোঁ মানে এ চি এলেও কিছুমান বেছে ৰিয়েক্ট কৰাৰ নিচিনাকৈ খুব কম বেছে মেটেলৰ লগত ৰিয়েক্ট কৰি তেনেকৈ উলিয়াই দিয়ে হাইড্ৰজেন গেছ কিন্তু বেচিকেলি এ চিডে ৰিয়েক্ট কৰে এ চি এলৰ এটা একজাম্পল চোৱা ইয়াত আমি পাইছিলোঁ যদি এনেকৈ এইচ টু গেছ ওলাই যায় তেতিয়া এইটো আমি কেনেকৈ প্ৰমাণ কৰোঁ জুই জ্বলাই হয় নাই যদি এতিয়া ইয়াৰ মুখত আমি এটা কেণ্ডেল জ্বলাই ৰাখি দিওঁ এতিয়া পপ চাউণ্ডকৈ জ্বলি উঠিব চ' কাৰেক্ট অপশ্যন কোনটো হ'ব বাই বাৰ্ণিং কেণ্ডেল অ'কে বাই বাৰ্নিং কেণ্ডেল যদি ৰাখোঁ পপ চাউণ্ডকে যদি জ্বলি উঠে সেইটো হাইড্ৰজেন গেছৰ প্ৰেজেঞ্চটো প্ৰুভ কৰিব ঠিক আছে নেক্সট কুৱেশ্যনটো চোৱা তলৰ ইমেজটো চোৱা দ্য ইমেজ শ্ব'জ দ্য পি এইচ ভেলুজ অফ দ্য ফ'ৰ চলুচনছ অন পি এইচ স্কেল ইয়াত পি এইচ স্কেল দেখুৱাই আছে এ দেখুৱাই আছে ফাইভ বি দেখুৱাই আছে চেভেন চি এ দেখুৱাই আছে নাইন আৰু ডিয়ে দেখুৱাই আছে টুৱেলভ গতিকে ইয়াত কোনটো কিয় কোনটো এলকালাইন হ'ব এলকালাইন ইন নেচাৰ এলকালাইন মানে বেচিক ইন নেচাৰ বেচিক কেতিয়া হ'ব যেতিয়া পি এইচ টু ছেভেনতকৈ বেছি হ'ব এতিয়া ছেভেনতকৈ বেছি কাৰ কাৰ আছে চি আৰু ডি চি আৰু ডিৰ আছে ছেভেনতকৈ বেছি গতিকে কাৰেক্ট অপশ্যন কোনটো হ'ব চি ঠিক আছে এতিয়া ইয়াত দিছে এট হোৱাট টেম্পেৰেচাৰ ইজ জিপচাম হিটেড টু ফৰ্ম প্লাষ্টাৰ অফ পেৰিছ চোৱা জিপচামত দুটা ৱাটাৰ মেলিকুল থাকে যেতিয়া তাক হিট কৰা হয় হিট কৰিলে তাৰ পৰা ৱাটাৰ ওলাই যায় ওলাই পিনে ই প্লাষ্টাৰ অফ পেৰিচত কনভাৰ্ট হৈ যায় আৰু সেই ৱাটাৰটো কিমান টেম্পেৰেচাৰত ওলাই যায় জিপচামৰ ফৰ্মুলাটো হ'ল কেলচিয়াম সালফেট ডট টু এইচ টু ও ঠিক আছে এইটো হল আমার জিপস আমার ফর্মুলা ইয়াক যদি আমি হিট করো এরাউন্ড হান্ড্রেডরপা হান্ড্রেড টুয়েণটি ডিগ্রি সেলসিয়াশত হান্ড্রেডর হান্ড্রেড টুয়েনটি ডিগ্রি সেলসিয়াশ হিট করো তো ইয়ারপা কি যাব ওয়ান এন্ড হাফ ওয়াটার মালিকুল উলাই যাব আর ফর্ম হব প্লাস্টার অফ প্যারিস প্লাষ্টাৰ অফ পেৰিছৰ ফৰ্মুলাটো হ'ল হাফ ইন টু এইচ টু অ' ঠিক আছে এতিয়া তোমালোকে ভাবিব পাৰা যে হাফ এইচ টু অ'টো কেনেকৈ হ'ব পাৰে ৱাটাৰ মলিকুল জানো আধা হ'ব পাৰে আচলতে এনেকুৱা নহয় হাফ এইচ টু অ' নহয় এইটো মানে ইয়াত যদিও আমি এটা ইউনিট শ্ব' কৰিছোঁ বাট কম্পাউণ্ডটোত এটা নাহে নাই ন কম্পাউণ্ডটোত ঢেৰ আছে বহুত আছে সেই বহুতখিনিৰে তুমি যদি চাবলৈ যোৱা ইউনিট হিচাপত লিখিব গ'লে এটা ইউনিটৰ লগত হাফ এইচ টুও পৰে কিন্তু ইন একচুৱেল হাফকৈ তেনেকৈ ওলাই নাযায় বা ওৱান এণ্ড হাফকৈ ওলাই নাযায় গ'লে থ্ৰীটাহে যাব থ্ৰীটা ওলাই যাব ঠিক আছে ধৰা দুটা জিপচাম্প মালিকুল ল'ব আমি দুটা জিপচাম মালিকুলৰ পৰা তিনিটা ৱাটাৰ মালিকুল ওলাই যাব কাৰণ জিপচাম মালিকুলটো এটা নাথাকে নহয় ইয়াত বহুতকেইটা আছে গতিকে দুটা ল'লে তিনিটা ওলাই যাব যদি আমি চাৰিটা লওঁ ছটা ওলাই যাব গতিকে তেনেকৈ ওলাই যাব আৰু সেইটো বুজাবৰ কাৰণে ইউনিট হিচাপত আমি এইটো কেনেকৈ লিখিছোঁ হাফ এইচ টু অ' হিচাপে লিখি বুজাই দিছোঁ ঠিক আছে ডোণ্ট বি কনফিউজ এইটো তেওঁলোকৰ কেলচিয়াম ছালফেট এইটো মনত ৰাখিবা কিন্তু দেই এইটো প্লাষ্টাৰ অফ পেৰিছৰ ফৰ্মুলাটো দুয়োটাই ইম্পৰ্টেণ্ট প্লাষ্টাৰ অফ পেৰিছৰ ফৰ্মুলা প্লাছ জিপছামৰ ফৰ্মুলা দুইটাই ইম্পৰটেণ্ট গতিকে ইয়াৰ কাৰেক্ট অপশ্যন কোনটো হ'ব হাণ্ড্ৰেডৰ পৰা হাণ্ড্ৰেড টুৱেণ্টি ডিগ্ৰী চেলচিয়াছত ওলাই যায় গতিকে ইয়াত আমাৰ অপশ্যন দিয়া আছে হাণ্ড্ৰেড ডিগ্ৰী চেলচিয়াছ হাণ্ড্ৰেড ডিগ্ৰীটো আমাৰ কাৰেক্ট অপশ্যন হ'ব হান্ড্রেড টুয়েটিও কেতিয়াবা দিয়া থাকিব পাৰে হান্ড্রেড ফোর্টিও দিব দিয়া থাকিব পাৰে মানে হান্ড্রেডর ওচৰে পাজৰে যিটো দিয়া থাকে সেইটোৱে তাৰ কাৰণে কাৰেক্ট অপশ্যন হব সো কাৰেক্ট অপশ্যন উইল বি ডি ঠিক আছে নেক্সট কুৱেশ্যন চাও আমি কুৱেশ্যন নম্বৰ নাইণ্টিন সোডিয়াম কাৰ্বনেট ৰিয়েক্টছ উইথ হাইড্রোক্লোরিক এচিড এণ্ড প্ৰডিউচেছ যদি সোডিয়াম হাইড্ৰক্লৰিক হাইড্রোক্লোরিক লগত ৰিয়েক্ট কৰে কি প্ৰডিউচ কৰিব লেট চি দ্য ৰিয়েকশ্য়ন ছ'ডিয়াম কাৰ্বনেট লিখা ইয়াত ছ'ডিয়াম কাৰ্বনেট ছ'ডিয়াম কাৰ্বনেট প্লাছ এই চি এল কি হি ফৰ্ম হ'ব এক নম্বৰটো ছ'ডিয়াম ক্লৰাইড ফৰ্ম হ'বই য'ত ছ'ডিয়াম থাকিব আৰু চি এল থাকিব তাত সদায় মনত ৰাখিবা এন এ চি এল ফৰ্ম হ'বই গতিকে ইয়াত দুটা এইচ চি এল আমি দি দিলোঁ দুটা এন এ চি এল ফৰ্ম হ'ব কাৰণ তাত এন এ দুটা আছিলে লগতে কি ফৰ্ম হ'ব কাৰ্বন ডাই অক্সাইড ফৰ্ম হ'ব চি অ'টো ওলাই গুচি যাব চি অ'টো ওলাই গুচি যাব প্লাছ আৰু কি আছে তাত ৱাটাৰ মেলিকুল ফৰ্ম হ'ব এইচ টু অ' এটা ফৰ্ম হ'ব গতিকে এই তিনিটা ফৰ্ম হ'ব আৰু দেখিছোঁ এই তিনিটাই আমাৰ অপশ্যনত আছে গতিকে আমাৰ কাৰেক্ট অপশ্যন কোনটো হ'ব এন এছ চি এল ফৰ্ম হ'ব চি অ' টু ফৰ্ম হ'ব এইচ টু অ' ফৰ্ম হ'ব গতিকে কাৰেক্ট অপশ্যন কি হ'ব ডি অল অফ দ্য এভভ ঠিক আছে নেক্সট কুৱেশ্যন এণ্ড দিছ ইজ দ্য লাষ্ট কুৱেশ্যন অফ দিছ চেপ্তাৰ হুইচ এচিড ইজ প্ৰেজেণ্ট ইন টাৰ্মাৰিণ্ড মানে হালধিত কি এচিড থাকে চ' টাৰ্মাৰিণ্ড ইয়াৰ নামটোৰ পৰা যিটো এচিড ওলাইছে সেই এচিডটোৰ নাম সেই টাৰ্মাৰিণ্ডৰ নামৰ সৈতে ৰখা হৈছে এইটোৰ হ'ল টাৰ্টাৰিক এচিড ঠিক আছে হালধিৰ পৰা পোৱা যায় টাৰ্মাৰিণ্ডৰ পৰা পোৱা যায় কাৰণে এইটোক কোৱা হয় টাৰ্টাৰিক এচিড চ' কাৰেক্ট অপশ্যন ইজ টাৰ্টাৰিক এচিড ঠিক আছে এইখিনি আছিলে আমাৰ এইটো চেপ্তাৰৰ মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যনছ এইখিনি যদি ভালকৈ চোৱা আৰু অকণমান বুজি লোৱা ভালকৈ তেতিয়াহ'লে বাকীবিলাকো কৰিবলৈ সহজ হৈ যাব থেংক ইউ ছ' মাছ বাই বাই